সেইদিনা সান্ধ্য ভ্ৰমণলৈ যাওঁতেই মোৰ কাণত পৰিছিল দূৰৰ পৰা ভাহি অহা হাঁহিৰ খিলখিলনি। কৃষ্ণচূড়াজোপা পাৰ হৈয়ে সোঁফালে চাই দেখিলো কেইজনীমান ৰঙীন পখিলীৰ কলৰৱ। তাৰ মাজত তুমিও আছিলা। মোৰ চকু তোমাৰ ওপৰত, তোমাৰ চকু মোৰ ওপৰত। হৃদয়ত স্পন্দিত হৈছিল এক অবুজ শিহৰণ। তোমাক চাই চাই পিছুৱাই যাওঁতেই সৰু গাঁত এটাত ভৰি সোমাই মচুকা খালো। তুমি উচপ খাই এই চাবা এইবুলি হাত দাঙি দিছিলা। তোমাৰ লগৰবোৰে খিলখিলাই হাঁহি হাঁহি মোক জোকাইছিল। লাজত মই ৰঙা পৰি গৈছিলো। আন্ধাৰ নামি নেদেখা হোৱালৈকে কিন্তু তোমাক চায়েই থাকিলো। এদিন দুদিনকৈ অবিৰতভাৱে চলিল সান্ধ্য ভ্ৰমণ। মনত মাথো এটাই আশা, এবাৰ মাথো তোমাক লগ পোৱা। এনেকৈয়ে চলিল কিছুদিন। আদান প্ৰদান হল চকুৰ চাৱনি। আৰু এদিন কৃষ্ণচূড়াৰ তলতে আমাৰ মুখামুখি। দুয়োৰে মুখৰ মাত সৰিছিল। লাজুক লাজুক ভাৱেৰে ইজনে আনজনক চাইছিলো। লাহে লাহে হৃদকম্পন বাঢ়ি আহিছিল। বাকী পৃথিৱী যেন স্তব্ধ হৈ পৰিছিল। হঠাৎ বজা গাড়ীৰ হৰ্ণ শুনিহে দুয়োৰে সম্বিত ঘূৰি আহিল। ৰাধা তোমাৰ নাম সোধোতে লাজ লাজকৈ ফুটা নুফুটা মাতেৰে কৈছিলা। মনত বাজি উঠিল মোহন বাঁহী। বিৰিঙিল তোমাৰ মুখত ভুৱন ভুলোৱা হাঁহি। তুমি ৰাধা, মই শ্যাম। এক গভীৰ কল্পনালৈ গতি কৰিলে মোৰ মন। ভয়ে ভয়ে এদিন মৰসাহ কৰি বিয়ক্ত কৰিলো, তুমিয়েই মোৰ জীৱন। একো নোকোৱাকৈয়ে তুমি আঁতৰি গলা। বুজিলো মই নিশব্দেৰে কোৱা তোমাৰ হৃদয়ৰ ভাষা। কৃষ্ণচূড়াজোপা আকৌ ফুলিছে। চৌপাশ ৰঙীন আৱৰণে ভৰিছে। বাঁহৰ চাং এখন সাজি কৃষ্ণচূড়াৰ তলত অকলশৰে বহি আছো মই। মোৰ লগত বহি মনৰ কথা পাতিবলৈ মোৰ কাষত তুমি নাই। স্মৃতিয়ে মাথো হাত বাউল দি মাতে। লাজুক ভৰা চাৱনি, মিঠা তোমাৰ হাঁহি, চকুত মোৰ আজিও উঠে ভাঁহি। য'তে আছা কুশলে থাকা। আনন্দেৰে ভৰি পৰক তোমাৰ জীৱন। সান্নিধ্যত নাথাকিলেও হৃদয়ত ৰাখি থম তোমাক ওৰেটো জীৱন। নগৰ সম্প্ৰসাৰণৰ বাবে কৃষ্ণচূড়াজোপা কটাৰ নিৰ্দেশ আহিছে। মই অকলে যুঁজ দিছো ইয়াৰ বিৰুদ্ধে। কাৰণ ইয়াত তোমাৰ মোৰ স্মৃতি জড়িত হৈ আছে।